Hello friends, মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। মই আজি 32 চেষ্টৰ ডিজাইনাৰ প্ৰিন্সেছ কাট ব্লাউজৰ ষ্টিচিং একেবাৰে সহজভাৱে দেখাম। আৰু এইটো বেক পাৰ্টটো প্ৰথমতে ষ্টিচিং কৰি ল'ম। বেক পাৰ্টটো উল্টা চাইডৰ ওপৰত এনেকৈ লাইনিঙৰ পিচটো এনেকৈ দি দিলোঁ। এতিয়া এনেকৈ পুৰা নেকটো এনেকৈ প্ৰথমতে চিলাই কৰি ল'ম। তাৰপিছত গোটেই ৰাউণ্ডটো এনেকৈ চিলাই কৰি ল'ম। চাইড কেইটা মই তেনেকৈ চিলাই কৰি ল'লোঁ। এতিয়া নেকৰ ভিতৰত থকা মেইন কাপোৰটো কাটিং কৰি ল'ম। লাইনিঙৰ লগত সমান কৰি ইয়াৰ ষ্টিচিং ভিডিঅ' মোৰ চেনেলত আপলোড আছে, আপোনালোকে এবাৰ ভিজিট কৰি মোৰ চেনেলত চাব পাৰিব। এইটো ডিজাইনাৰ নেক হয়, বৰ্ড নেকত বনাইছোঁ। এইটো একেবাৰে সহজ পদ্ধতিত কাটিং আৰু ষ্টিচিং একেবাৰে সহজত দেখাম। এতিয়া চাইডৰ যিখিনি এক্সট্ৰা কাপোৰ সেইখিনি কাটি উলিয়াই দিম। এনেকৈ মই গোটেইখিনি এক্সট্ৰা কাপোৰ কাটি উলিয়ালোঁ। এতিয়া সমানে মই ভাঁজ কৰি ল'লোঁ। লৈ এতিয়া ডাৰ্টৰ বাবে চিন দিম। এইফালৰ পৰা 4 ইঞ্চ লৈছোঁ। ইয়াৰ লেন্থো ল'ম 4 ইঞ্চ। এইটো হাফ ইঞ্চ হ'ব তলৰ ফালৰ পৰা, হাফ ইঞ্চ দুইফালৰ পৰা 1 ইঞ্চৰ ডাৰ্ট হ'ব। তেনেদৰে সিফালেও এনেকৈ চিন দি দিম। এতিয়া চিলাই কৰি ল'ম। ডাৰ্টৰ তলৰ ফালৰ পৰা হাফ ইঞ্চৰ পৰা ওপৰৰ 4 ইঞ্চলৈকে আনি 4 ইঞ্চলৈকে আনি নমাই দিলোঁ। ইয়াত ডাবল চিলাই কৰিছোঁ। তেনেদৰে দুইটা ডাৰ্ট দি দিলোঁ। এতিয়া কমৰ পট্টি লগাইছোঁ 1.5 ইঞ্চ। এইটো বহল হয় কাপোৰটো, লাইনিঙৰ কাপোৰ। চিধা চাইডত লৈছোঁ, লৈ চিলাই কৰিছোঁ। তাৰপিছত এনেকৈ চিধা কৰি ইয়াৰ ওপৰত এটা চিলাই কৰি ল'ম। তাৰপিছত এনেকৈ ডাবল ফল্ড কৰি ওলোটা চাইডত দি এনেকৈ চিলাই কৰি ল'ম। এনেকৈ কমৰ পট্টি ৰেডি হৈ যাব। কমৰ পট্টি লগাবলৈ সদায় এক্সট্ৰা কাপোৰ লগালে ফিটিং বেছি ভাল হয়। তেনেদৰে বেক পাৰ্টটো কমৰ পট্টি ৰেডি কৰিলোঁ। এতিয়া ফ্ৰণ্ট পাৰ্টকেইটা এনেকৈ লাইনিঙৰ লগত এটেচ কৰি ল'ম, চাৰিওফালে চিলাই লগাই। তাৰপিছত মই এটেচ কৰি ল'লোঁ। এতিয়া এক্সট্ৰা কাপোৰখিনি কাটি উলিয়াই দিম। তেনেকৈ এই দুটা পাৰ্টো এনেকৈ ওলোটা চাইডৰ ওপৰত লাইনিঙৰ কাপোৰ দুটা দি চিলাই লগাই চবফালে এটেচ কৰি ল'ম। তাৰপিছত স্লিভছ ৰেডি কৰিম। স্লিভছৰ বাবে চিধা চাইডৰ ওপৰত লাইনিং দিছোঁ। কাষত এটা চিলাই কৰি ল'ম। স্লিভছটো ফিনিচিঙত ৰেডি কৰিম, সেইকাৰণে এনেকৈ চিধা চাইডত দি প্ৰথমতে চিলাই কৰি লৈছোঁ। তাৰপিছত এনেকৈ চিধা কৰি ইয়াৰ পৰা এটা চিলাই কৰি ল'ম লাইনিঙৰ ওপৰত পৰাকৈ। এতিয়া এনেকৈ দিম, দি একেবাৰে কৰ্নাৰত এটা চিলাই কৰি ল'ম। তাৰপিছত লাইনিঙৰ লগত এটেচ কৰি ল'ম, চিলাই কৰি এনেকৈ চাৰিওফালে চিলাই কৰি ল'ম। তেনেদৰে আনটো স্লিভছো ৰেডি কৰিম। এতিয়া স্লিভছটোৰ যিখিনি এক্সট্ৰা কাপোৰ সেইখিনি কাটি উলিয়াই দিম এনেকৈ। তাৰপিছত এনেকৈ সমান কৰি চাম, যদি কিবা অসমান থাকে তেনেহ'লে কাটি সমান কৰি ল'ম। আনটো স্লিভছো তেনেদৰে ৰেডি কৰিম। এতিয়া এই দুটা প্ৰিন্সেছ পাৰ্টৰ হয়, এনেকৈ জইন কৰিম প্ৰথমতে তলৰ ফালৰ পৰা। জইন কৰোঁতে কোনোটো পিচ টানাটানি কৰিব নালাগে, কেৱল লগাই যাব লাগে আৰু চিলাই কৰি যাব লাগে। ইয়াতো ডাবল চিলাই কৰি ল'ম। মই ডাবল চিলাই কৰি ল'লোঁ। এতিয়া এইটোত হুক পট্টি লগাম। এইটো 4 ইঞ্চি বহল কাপোৰ হয়, মেইন কাপোৰটো হয়। ডাবল ফল্ড কৰি লৈছোঁ প্ৰথমতেই। এতিয়া ওলোটা চাইডৰ লৈ চিলাই কৰি ল'ম। এনেকৈ চিধা কৰি ইয়াৰ পৰা এটা চিলাই কৰিম। হুক পট্টিটো যিফালে সুবিধা হয় সেইফালে লগাব। এইটো কাজ পট্টি হয়, কাজ পট্টিটো মই এনেকৈ চিলাওঁ। তাৰপিছত এনেকৈ ওপৰৰ ফালে চিধা চাইডত এনেকৈ একবাৰ ফল্ড কৰি ইয়াৰ পৰা চিলাই কৰি ল'ম। ইয়াতো ডাবল চিলাই কৰিম। এনেকৈ মই ডাবল চিলাই কৰি ল'লোঁ।
এতিয়া সমান কৰি কাটি ল'ম। তাৰপিছত কমৰ পট্টি লগাম। 1.5 ইঞ্চি বহল কাপোৰ, এইটোত মই চিধা চাইডত লৈ চিলাই কৰিম। এইফালে অলপ বঢ়াই ৰাখিছোঁ। তাৰপিছত এইটো তেনেকৈ চিধা কৰি ইয়াৰ পৰা এটা চিলাই কৰি ল'ম। এনেকৈ ফল্ড কৰি দিম ভিতৰৰ ফালে। তাৰপিছত এইটো এনেকুৱা ডাবল ফল্ড কৰিম, কৰি ওলোটা চাইডৰ এনেকৈ ফিটিঙত চিলাই কৰি ল'ম ফিনিচিঙত। এটা পাৰ্ট ৰেডি কৰিলোঁ, আনটো পাৰ্টো তেনেদৰে ৰেডি কৰিম। এতিয়া এইটো পাৰ্টত হুক পট্টি লগাম। এইটো ডাবল ফল্ড কৰি মই হুক পট্টিৰ বাবে 2 ইঞ্চি বহল কাপোৰ লৈছোঁ। এইটো তেনেকৈ চিধা কৰি ইয়াৰ পৰা এটা চিলাই কৰিম। তাৰপিছত এনেকৈ উল্টা চাইডলৈ এনেকৈ চিলাই কৰি দিম। ইয়াতো ডাবল চিলাই কৰিম। এইটো ৰেডি কৰিলোঁ। এতিয়া ইয়াৰ কমৰ পট্টিটো তেনেদৰে ৰেডি কৰিম আনটো পাৰ্টৰ দৰে। এতিয়া এই দুটা পাৰ্ট এনেকৈ বৰ কৰি লৈছোঁ সমান কৰি। এতিয়া এইফালে 0.75 ইঞ্চ ভিতৰৰ ফালে ফ্ৰণ্ট আৰ্ম হোলৰ শ্বেপ দি দিম। এইটো প্ৰথমতে কটা নাছিলোঁ, কাৰণ প্ৰিন্সেছ পাৰ্ট দুটা জইন কৰাৰ পিছত বাঢ়া কমা হয়, সেইকাৰণে পিছত কাটিলে ভাল হয়। এতিয়া ইয়াত এটা চিলাই কৰি ল'ম। এতিয়া চল্ডাৰ দুটা জইন কৰিম, বাহু দুটা এনেকৈ দুইটা বাহু তেনেদৰে জইন কৰিম। বাহু দুটা জইন কৰি ল'লোঁ। এতিয়া নেকটো ৰেডি কৰিব বাকী আছে। নেক ৰেডি কৰিবৰ বাবে এইটো মই গল্ডেন কালাৰৰ 1.5 ইঞ্চৰ অৰে পট্টি লৈছোঁ। এতিয়া গোটেই নেক ৰাউণ্ডটোত চিধা চাইডত লৈ প্ৰথমতে চিলাই কৰি ল'ম। ইয়াত কৰ্ণাৰ আছে, কৰ্ণাৰটোত ভালদৰে এনেকৈ ঘূৰাই দিম বেজিটো নথোৱাকৈ। এইটো ডিজাইনাৰ নেক হয়। ডিজাইনাৰ নেকতো একেবাৰে সহজতে এনেকৈ নেকটো প্ৰস্তুত কৰিব পাৰি অৰে পট্টিৰ সহায়ত। এতিয়া অলপ এক্সট্ৰা ৰাখি কাটি ল'ম। তাৰপিছত এতিয়া গোটেই নেক ৰাউণ্ডটোত সৰু সৰু কাট লগাম। কাট লগাওঁতে যাতে চিলাইটো কটা নাযায়। তাৰপিছত এনেকৈ আঙুলিয়ে প্ৰেছ কৰিম চিধা কৰি, এনেকৈ গোটেই নেক ৰাউণ্ডটোত। তাৰপিছত অলপমান সৰু পট্টি বনাই ইয়াৰ পৰা চিলাই কৰি ল'ম একেবাৰে কাষত। এই চিলাইটো পট্টিটোৰ ওপৰত যাতে নাহে, মেইন কাপোৰটোৰ ওপৰত আহে যাতে। তেনেকৈ গোটেই নেক ৰাউণ্ডটোত চিলাই কৰি ল'ম। এইখিনি চল্ডাৰৰ যিটো জইন সেইটো পিছফালে কৰি দিম। তাৰপিছত তেনেকৈ গোটেই নেক ৰাউণ্ডটো চিলাই কৰি ল'লোঁ। এতিয়া পিছফালে যি এক্সট্ৰা কাপোৰ আছিলে পট্টিটোৰ সেইখিনি কাটি ল'ম। কাটি ল'লোঁ। তাৰপিছত এনেকৈ ফল্ড কৰিলোঁ। তাৰপিছত যিমানখিনি জোখত এইটো এই পাৰপিনটো লাগে সিমানখিনি উলিয়াই বাকীখিনি পিছফালে কৰি ইয়াৰ কাষত চিলাই কৰি ল'ম। যিমান পাতল লাগে সিমান পাতল লৈ ল'ব লাগে। তাৰপিছত চিলাই কৰি ল'ম এনেকৈ। আৰু প্ৰথমতে যিমান জোখত কৰিছোঁ গোটেই ৰাউণ্ডটো যাতে সিমানেই হয়, ক'তো কম বেছি হ'ব নালাগে। এনেকৈ ইয়াতকৈ মোটাকৈ লাগিলে বেছিকৈ উলিয়াব পাৰে পাৰপিনটো। তেনেকৈ গোটেই নেক ৰাউণ্ডটোত সমান জোখত মই চিলাই কৰি ল'ম। তাৰপিছত এইফালে এনেকৈ ফল্ড কৰি দিম। এইটো একদম ফিনিচিঙত ৰেডি হৈ গৈছে নেকটো। তাৰপিছত ইয়াত লুপ লগাম আৰু এটা বুটাম লগাম এটা চাইডত। তাৰপিছত এতিয়া ফিটিঙৰ চিলাই দিম। ফিটিঙৰ চিলাই কৰিবলৈ ওলোটা কৰি ল'লোঁ। চেণ্টাৰত এনেকৈ মিলাই লৈছোঁ। লৈ এতিয়া তলৰ ফালে কমৰৰ জোখটো ল'ম, 4 ভাগৰ এভাগ ল'ম, 7 লৈছোঁ, 28 ৱেষ্ট হয়। এতিয়া চেষ্ট 32 তাৰ 4 ভাগৰ এভাগ লৈছোঁ, 8 ইঞ্চ। এইটো মই এইফালে কাজ পট্টি আছে, কাজ পট্টিটো এৰি জুখিছোঁ।
তেনেকৈ স্লিভছ ৰাউণ্ড 5 হয় 5 লৈছোঁ, হাফ লৈছোঁ। স্লিভছ ৰাউণ্ড 10 হয় 10ৰ হাফ লৈ লৈছোঁ 5। এনেকৈ ইয়াত চিলাই কৰি দিম, ফিটিঙৰ চিলাই। তাৰপিছত এইফালে তেনেকৈ এফালে হুকপট্টি আছে, হুকপট্টিটো এৰি জুখিব নালাগে, পূৰা জুখিব লাগিব একেবাৰে কাষৰ পৰা। 7 ইঞ্চ লৈছোঁ, ৱেষ্ট 28 হয় তাৰ 4/4 7, আৰু চেষ্ট 32 হয় তাৰ 4/4 8 ইঞ্চ লৈ ল'ম এনেকৈ। তাৰপিছত স্লিভছ ৰাউণ্ডটো যিমান হয় সিমান লৈ ল'লোঁ। এইটো বেক পাৰ্টটোহে, এইটো ফিটিং পিন্ধাৰ পিছত একদম ভালকৈ ফিটিং হৈ যাব। এইটো মই ইয়াত লুপ লগালোঁ আৰু এটা বুটাম লগালোঁ। ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, আৰু ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।